সকলোকে গুড মৰ্নিং হু প্ৰভাত নমস্কাৰ বন্ধুসকল খবৰ দিছিলে আপোনালোকক স্বাগতম জনাইছো মানে এই কথা খাই ক'লে মানে এই ডাইলগ খাই মাৰিলে যুঁজ আহে কিন্তু মোৰ এইকেইদিন যুঁজ চুজ নাই কাৰণ গম পাইছে ষ্টুডেণ্ট লাইফ যিহেতু কি ক'ম আৰু শিক্ষা গ্ৰহণ কৰিছোঁ সেইকাৰণে এটা কামত যদি ব্যস্ত হৈ দিব পাৰিলোঁ তেতিয়া একদম অকল যদি ইউটিউবে চলাবলৈ তেতিয়া পাৰিলোহেঁতেন ইউটিউবে মানে পূৰা ভিডিঅ' ৰেগুলাৰ দিব পাৰিলোহেঁতেন কিন্তু এতিয়া দেখিছে তাৰ মাজতে দি গৈছোঁ আপোনালোকৰ কাৰণে সদায় দি যাম এনেকৈ আৰু এটা কামত ব্যস্ত হৈছোঁ বিশেষকৈ মানে কি এই আমাৰ ইলেকশ্যন আহি আছে যিহেতু ইলেকশ্যনৰ মানে কি পলিটিক্স পাতিবা নহয় দেই বহুতে ভাবিব পাৰে ভিডিঅ'টো চোৱাৰ পিছত মানে এই পলিটিক্স কিবা জইন কৰিলে কিবা কিন্তু পলিটিক্স পাতিবা নহয় মানে কি ইলেকশ্যন কমিশ্যনৰ ফালৰ পৰা যোনে মানে ভোট নিৰ্বাচন মানে হেৰি কৰে মানে এই কোৰ্টত মানে তাৰ মানে ভিডিঅ' চালে গম পাব খুব সোনকালে আহিব এইটো ভিডিঅ' আৰু তাৰ মানে কিছুমান কাম কৰিছোঁ অলপ মানে অলপ চুইফ্ট মানে ৰাইজৰ কিছুমান মতামত লৈ আছোঁ আৰু গম পাব ভিডিঅ'টো এইটো আহিব লাহে ধীৰে অলপ আৰু এতিয়া আজি এইটো ভিডিঅ' বনাম বুলি ল'লোঁ এতিয়া চাওক আজি বোলো বন্ধ পাছোঁ বনাম আৰু বাহিৰত মানে বৰষুণ দিছে এতিয়া উপায়টো নাই বাহিৰত এতিয়া ওলাই যাব নোৱাৰোঁ ক'ৰবাত অকণমান ফুৰিমগৈ বুলি ভাবিছিলোঁ আজি উপায় নাই তথাপিও আপোনালোকৰ কাৰণে এটা ভিডিঅ' দেখাম আপোনালোকে মই মোৰ বিশ্বাস আছে মানে আপোনালোকে চাই ভাল পাব আগতে মোৰ এটা চেনেল আছিলে খাদ্যমন্ত্ৰী বুলি তাত মানে মই হাই ছেকেণ্ডেৰী দিয়া আগতে বহুতে জানে বহুতে নাজানে মানে তেতিয়াই মানে মই ভিডিঅ' দিছিলোঁ দুটামান মানে ফুড চেনেল দিছিলোঁ তাৰে এটা ভিডিঅ' আপোনালোকক দেখাম আপোনালোকে কিন্তু চাই নিশ্চয় ভাল পাব আপোনালোকে তো চাওক আৰু ভিডিঅ'টো এনজয় কৰক আৰু আজি আমি খাম আমি চিঙৰা লৈ আহিলোঁ আজি আমি খাম চিঙৰা ইয়াত দহটা চিঙৰা আছে পাঁচটা পাঁচটা ভাগ কৰি দিছোঁ এটা দুটা তিনিটা চাৰিটা পাঁচটা ইয়াত পাঁচটা চিঙৰা লৈ আহিলোঁ এইটো পাঁচটা আৰু ইয়াতো পাঁচটা চিঙৰা ঠিক আছে আজি আমি চিঙৰা চেলেঞ্জ লগাম আৰু যোনে চিঙৰা খাই চবতকৈ সোনকালে শেষ হ'ব মানে যোনে জিকিব সি এই লালমোহন খাব লালমোহন যোনে হাৰিব চিলি জলকীয়া খাব লাগিব জলকীয়া তেন্তে আমি আৰম্ভ কৰোঁ নেকি ভাল লাগিছে নেকি জিকিবি আৰু জিকি আৰম্ভ কৰিব পাৰিম নে হেল্ল' ৩:৩১ মই গোটেইখিনি মুখত ভৰাই হাতে গ'লো সেইকাৰণে নিয়মমতে এতিয়া মই জোৰ হৈছো উলমতে খেলৰ উলমতে মই এতিয়া লালমোহন খাব লাগিব তেন্তে এতিয়া মই লালমোহন ইয়াক আগত জলকীয়াটো খুৱাই লওঁ এইবাৰ তুমি এটা জলকীয়া খাব লাগিব তোমাৰ বাবে মই আগবঢ়াই দিছোঁ দুটাকৈ জলকীয়া ভালকৈ খাই দেখুৱা চুবাই খাম নেকি খাম
খাব লাগে ভালকে শিৱা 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 হাগুন পৰিব এইবিলাক খাই দিব লালমোহন যেতিয়া মই যেতিয়া জিকিলো আৰু মই এতিয়া খাব লাগিব ইমানে আছিলে চিনেমা চেনেল যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব।